লৈ আহিছো এটা ব্রেকিং নিউজ। আদালতৰ কাঠগড়াত এবাৰ কংগ্ৰেছৰ বিধায়ক জিগ্নেশ মেৱানী, কিয়নো প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বিৰুদ্ধে এটা বিতৰ্কিত টুইট কৰিছিল জিগ্নেশ মেৱানী নামৰ বিধায়কগৰাকীয়ে। আৰু তাৰ পাছতে কোকৰাঝাৰ আৰক্ষী উপস্থিত হ'ল গুজৰাটত, গুজৰাটৰ পৰা গ্ৰেপ্তাৰ কৰি কোকৰাঝাৰলৈ লৈ আহি আজিৰ দিনটোত আদালতত হাজিৰ কৰাইছে কংগ্ৰেছৰ বিধায়কগৰাকীক। আৰু কংগ্ৰেছৰ বিধায়কগৰাকীক আদালতত হাজিৰ কৰোৱাৰ পূৰ্বে একাংশ কংগ্ৰেছ কৰ্মীয়ে পৰিস্থিতি উত্তাল কৰি তোলা পৰিলক্ষিত হ'ল। এই ডাঙৰ খবৰটো টাইম এইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছোঁ। কোকৰাঝাৰৰ আদালতত হাজিৰ কৰোৱা হৈছে কংগ্ৰেছৰ বিধায়ক জিগ্নেশ মেৱানীক। এক বিতৰ্কিত টুইটৰ বাবে গুজৰাটৰ পৰা গ্ৰেপ্তাৰ কৰিছে বিধায়কজনক অসম আৰক্ষীয়ে। দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বিৰুদ্ধে এটা বিতৰ্কিত টুইট কৰিছিল বিধায়কগৰাকীয়ে। আহমেদাবাদৰ পৰা বিমানযোগে লৈ অনা হৈছে বিধায়ক জিগ্নেশ মেৱানীক। যোৱা 18 এপ্ৰিলত প্ৰধানমন্ত্ৰীক সাঙুৰি বিতৰ্কিত মন্তব্য কৰিছিল টুইটাৰ হেণ্ডেলত বিধায়ক জিগ্নেশ মেৱানী। ফকিৰাগ্ৰাম পৰিষদীয় সমষ্টিৰ বিজেপি পৰিষদ অৰূপ কুমাৰ দে গোচৰ ৰুজু কৰিছিল মেৱানীৰ বিৰুদ্ধে কোকৰাঝাৰ আৰক্ষী চকীত। কোকৰাঝাৰ সদৰ থানাত এই এজাহাৰ দাখিল কৰাৰ পাছতে তৎপৰ হৈ পৰিল অসম আৰক্ষী। আৰু অসম আৰক্ষী তৎপৰ হৈ পৰাৰ পাছতে গুজৰাটৰ পৰা ইতিমধ্যে গ্ৰেপ্তাৰ কৰি লৈ অনা হৈছে। গুৱাহাটী বিমানবন্দৰৰ পৰা স্থলপথেৰে কোকৰাঝাৰলৈ অনা হৈছে বিধায়কগৰাকীক। সুৰজিৎ পানেচাৰে চলাইছিল এই অভিযান। অতিৰিক্ত আৰক্ষী অধীক্ষক সুৰজিৎ পানেচাৰৰ নেতৃত্বত গুজৰাটলৈ গৈছিল এটা অসম আৰক্ষীৰ দল। আৰু তাৰ পাছতে গুজৰাটৰ পৰা গ্ৰেপ্তাৰ কৰি লৈ অহা হৈছে জিগ্নেশ মেৱানী নামৰ বিধায়কগৰাকীক। বিধায়কগৰাকীক গ্ৰেপ্তাৰ কৰাক লৈ এতিয়া দেশজুৰি প্ৰতিক্ৰিয়া আৰম্ভ হৈছে। আদালতত হাজিৰ কৰোৱাৰ পূৰ্বেই একাংশ কংগ্ৰেছ কৰ্মীয়ে প্ৰতিবাদ সাব্যস্ত কৰি পৰিস্থিতি উত্তাল কৰি তোলা পৰিলক্ষিত হ'ল। এটা ডাঙৰ খবৰ টাইম এইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছোঁ। কেতবোৰ এক্সক্লুচিভ দৃশ্যাংশ আহি পৰিছে। টাইম এইটৰ কেমেৰাত বন্দী হোৱা কেতবোৰ দৃশ্যাংশ এই মুহূৰ্তত টাইম এইটৰ দৰ্শকসকলক দেখুৱাই লৈছোঁ। জিগ্নেশ মেৱানী নামৰ বিধায়কগৰাকীক, কংগ্ৰেছৰ বিধায়কগৰাকীক এইদৰে আহমেদাবাদৰ পৰা বিমানযোগে গুৱাহাটীলৈকে লৈ আনি গুৱাহাটীৰ পৰা স্থলপথেৰে কোকৰাঝাৰ আদালতত আজিৰ দিনটোত হাজিৰ কৰোৱা হৈছে। এই দৃশ্যাংশ টাইম এইটৰ দৰ্শকসকলক পোনপটীয়াকৈ দেখুৱাইছোঁ। আৰু আদালতত হাজিৰ কৰোৱাৰ পূৰ্বে একাংশ কংগ্ৰেছ কৰ্মীয়ে আদালত চৌহদ উত্তাল কৰি তোলা পৰিলক্ষিত হ'ল। পৰিস্থিতি উত্তপ্ত কৰি প্ৰতিবাদ মুখৰ হৈ পৰিছে একাংশ কংগ্ৰেছ কৰ্মী। এই দৃশ্যাংশ টাইম এইটৰ দৰ্শকসকলক কোকৰাগ্ৰাম পৰিষদীয় সমষ্টিৰ বিজেপি পৰিষদ অৰূপ কুমাৰ দে দাখিল কৰিছিল কোকৰাঝাৰ সদৰ আৰক্ষী চকীত জিগ্নেশ মেৱানীৰ বিৰুদ্ধে এখন এজাহাৰ। আৰু এজাহাৰ দাখিল কৰাৰ পাছতেই অসম আৰক্ষী তৎপৰ হৈ পৰিল। আৰু সুৰজিৎ সিং পানেচাৰৰ নেতৃত্বত যোৱা এটা আৰক্ষীৰ দলে ইতিমধ্যেই গ্ৰেপ্তাৰ কৰিছে গুজৰাটৰ পৰা বিধায়ক জিগ্নেশ মেৱানীক। আৰু জিগ্নেশ মেৱানীক গ্ৰেপ্তাৰ কৰি আহমেদাবাদৰ পৰা পোনে পোনে গুৱাহাটী বিমানবন্দৰলৈ লৈ অনা হ'ল। আৰু গুৱাহাটী বিমানবন্দৰৰ পৰা স্থলপথেৰে আজিৰ দিনটোত কোকৰাঝাৰ আদালতত হাজিৰ কৰা পৰিলক্ষিত হৈছে। আৰু হাজিৰ কৰাবলৈ অনাৰ দৃশ্যাংশ টাইম এইটৰ কেমেৰাত বন্দী হৈছে। এই দৃশ্যাংশ দেখুৱাইছোঁ। তাৰ সমান্তৰালকৈ আদালত চৌহদত একাংশ কংগ্ৰেছ কৰ্মীয়ে সমগ্ৰ গ্ৰেপ্তাৰী কাৰ্যক তীব্ৰ গৰিহণা দিছে। তাৰ সমান্তৰালকৈ ইয়াৰ বিৰোধিতা কৰি প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হৈছে। টাইম এইটৰ দুখনকৈ উইণ্ডত দুটাকৈ দৃশ্যাংশ এই মুহূৰ্তত আগবঢ়াইছোঁ। Did he say to be arrested? He has not said anything. All that he has said is truth. Godse, Godse, Nathuram Godse. He killed Mahatma Gandhi, the father of our nation. Take a look at it. Godse, Danguriyai, Amar, Dekhor, Devota Nishina, Devotak, Mahatma Gandhi, Hoitta Kurise. Hey, Nathuram Godse, RSS Sudhi Phooler Maladi Adori Kure, তেখেতৰ বাৰ্থডে যদি চেলিব্ৰেট কৰে ইয়াৰ বিষয়ে কৈছে যে গডছে যদি আপোনাৰ বিৰাট মহামানৱ যদি হয় তেখেতক ঈশ্বৰ বনাই আপুনি ৱৰশ্বিপ কৰা ৱৰশ্বিপ কৰা একোটো বিয়া খোৱা নাই। হি কিল আৱাৰ ফাদাৰ নেশ্যন অফ আৱাৰ ফাদাৰ মহাত্মা মহাত্মা গান্ধী এণ্ড হুৱেন চে ছামথিং এবাউট হিম এণ্ড ই প্ৰুভ টু বি ৰং দিছ ইজ ৰং কমপ্লিটলি
I would like to tell Assam police that you have no other work. Apnar bele kham nai naki yaar. What did it happen? How did it happen? Syndicate, car syndicate. Nisa you people promote bolo dangole syndicate hoba pare. Na komor syndicate hoba pare, okom police syndicate hoba pare. Arrest kori boloi okom police bahut kham ase. Amar dangoria Zignesh Mebani dangore arrest kora kono karone nai. So I think this is what we put up, that Assam police is becoming a full to arrest it. Ami ticket dog without any condition. Unconditioned ticket dog release kori balage ami to bisare asi. Mane ejon Joshi amar MLA Gujaratar dog dhori arise. Kinte kotha kobo nora hoyse neki kono gonotontro no hoa hoyse neki. Gonotontro kinte kotha koar bondho ase neki. Ei khon dekhor. Kinte ei khon dekhor kono gonotontro jodi nai tete hole gonotontro kio bosai rakhibo bisari. আমি বিরোধী হিসাবে আমি গণতন্ত্র বিচারু গতিকে আমার মেয়ে লাগে উই ওয়ান জাস্টিস আর রিহা করব লাগে আমার আমার মহাশয় জিগ্নেশ সারক রিহা করব লাগে এটা গছ করিছে আমার অসমরে অরূপ দে আমার অসমরে যে অরূপ দে তেও বিজেপির কিবা ইএম এটা হলো চিন্তা করিছে বিজেপি কেনে হাকন চলে আছে এইখন দেখত গণতন্ত্র নহ হইছে কাকো এক কথা কব নোয়ারা হইছে মুখেরে মাটি দিব নোয়ারা হইছে এইবিলাক মুখে মাটি দ্বারা বন্ধ করিলে কেনে হব এইখন সরকার আর এইখন সরকারের মানুষ যে থাকবে নোয়ারা হয়েছে এতিয়া মানুষ যতে মধ্যে ধরি পেলাই লোকাবত সোমাই দিব জেলত সোমাই দিব এ নাকি বিষাক্ত জাস্টিস নাই নাকি তোমাকে।